মানে ভিকল আপোনালোকৰ হাতত যদি ৰেশন কাৰ্ড আছে তেনেহলে আপোনালোকৰ বাবে এটা খুব ভাল খবৰ। নতুন বছৰ আহিছে, গতিকে ৰেশন কাৰ্ডৰ লগত জড়িত নতুন নতুন খবৰ এতিয়া ওলাবই। মই আপোনালোকক 2021 চনত বনোৱা ভিডিঅ'তে কৈছিলোঁ যে 2022 চনৰে পৰা ৰেশন কাৰ্ডৰ লগত জড়িত বহুতো নিয়ম সাল সলনি হ'ব। তো বনুবানী ভিকল, ৰেশন কাৰ্ড থকা লোকসকলৰ বাবে সেই ভাল খবৰটোনো কি? মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জী গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ আৰম্ভণিতে এতিয়ালৈকে যদি ভিডিওটোত লাইক এটা কৰা নাই লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব, এনেধৰণৰ খবৰবিলাক চাবৰ কাৰণে। আৰু লগতে কমেন্ট কৰি জনাব আপোনালোকৰ ঘৰত ৰেশন কাৰ্ড আছে নে নাই, কমেন্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। যদি নাই, চিন্তা নকৰিব, কিছুদিন পাছত ভিডিঅ' বনাম কেনেকৈ এপ্লাই কৰিব লাগিব, তেতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰি থব। বন্ধু বান্ধৱীসকল, মই আপোনালোকক 2021 চনৰ যেতিয়া ভিডিঅ' বনাইছিলোঁ ৰেশন কাৰ্ডৰ ওপৰত, তেতিয়া জনাইছিলোঁ যে ৰেশন কাৰ্ড আৰু আধাৰ কাৰ্ড আপোনালোকে লিংক কৰিব লাগিব, অনলাইনত কৰিব লাগিব বুলি আপোনালোকক জনাইছিলোঁ। আৰু যদিহে ৰেশন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নকৰে তেনেহ'লে আপোনালোকে ৰেশন নাপাব, আপোনালোকৰ ৰেশন কাৰ্ডখন কাটিব দিব বুলি মই আপোনালোকক জনাইছিলোঁ। এতিয়া এটা খুব ভাল খবৰ আপোনালোকৰ বাবে ওলাইছে, সৰ্বসাধাৰণৰ বাবে চৰকাৰে এটা ভাল ব্যৱস্থা কৰি দিছে যাতে যিসকল লোকৰ ৰেশন কাৰ্ড আছে তেওঁলোকৰ যাতে হাৰাশাস্তি নহওক তাৰ বাবে এটা সুন্দৰ ব্যৱস্থা কৰি দিছে অসম চৰকাৰৰ তৰফৰ পৰা। এইটো কিন্তু মানিব লাগিব, এটা খুব সুন্দৰ ব্যৱস্থা কৰি দিছে। এতিয়া আপোনালোকে ৰেশন কাৰ্ডখনৰ লিংক কৰিবৰ কাৰণে ক'তো দৌৰি ফুৰিব নালাগে, ইফালে যাব নালাগে, সিফালে যাব নালাগে, টেনশ্যন ল'ব নালাগে। বিন্দাছ আপোনালোকে যেতিয়াই নেকি মাহেকৰ মূৰত যেতিয়া আপোনালোকে কণ্ট্ৰলৰ দোকানৰ পৰা চাউল আনিবলৈ যায়, তেল আনিবলৈ যায়, আটা আনিবলৈ যায়, তেতিয়া আপোনালোকে আপোনালোকৰ ঘৰৰ যিমানকেইজনৰ আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডৰ কপিটো লৈ ৰেশন কাৰ্ডৰ দোকানীক জমা কৰিলেই হ'ব। মই আপোনালোকক জনাইছিলোঁ যে ৰেশন কাৰ্ডৰ দোকানীক এতিয়া CSC চেণ্টাৰলৈ পৰিৱৰ্তন কৰিব, ঠিক সেইটো এটা সুন্দৰ ব্যৱস্থা। তেওঁলোকে লিংক কৰি দিব আপোনালোকক ৰেশন কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ। কিন্তু এটা কথা মনত ৰাখিব, আপোনালোকৰ ঘৰৰ যদি 4 মানুহৰ ৰেশন কাৰ্ডত নাম আছে আৰু 4 যদি এজনেও আধাৰ কাৰ্ডখন তাত জমা নকৰে তেনেহ'লে তেওঁৰ কিন্তু আকৌ নামটো কাটি দিব পাৰে। গতিকে এই ভুল কেতিয়াও নকৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ ৰেশন কাৰ্ড আছে নে নাই সেইটো কমেণ্ট কৰি জনাব, আৰু যদি আছে লিংক কৰক। ভাই কি কৰি আছে, যাওক লিংক কৰি থৈ আহকগৈ। তো বন্ধু বান্ধৱীসকল, এইকেইটা এইটো হৈছিলে আজিৰ দিনটোৰ জনাবলগীয়া খবৰ। কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলত যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ খবৰবিলাক পুনৰ পাই থাকিবৰ কাৰণে। তো আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।